হাই ফিয়ার্স, ইউটিউব চ্যানেল রোডাইলৈ স্বাগত। মই ৰিমঝিম আৰু আজি আমি আলোচনা কৰিম বলিউডৰ মোহময় অভিনেত্রী অনুষ্কা শর্মার বিষয়ে। কিন্তু তাৰ আগতে যদি আপোনালোকে আমাৰ এই চ্যানেলটো সাবস্ক্রাইব কৰা নাই তেন্তে অতি সোনকালে সাবস্ক্রাইব কৰক আৰু লগতে লাইক কৰক আৰু শেয়ার কৰক। অনুষ্কা শর্মাৰ জন্ম হয় 1988ৰ 1 মে'ত উত্তৰ প্ৰদেশৰ অযোধ্যা। অনুষ্কা শর্মার দেউতাকর নাম অজয় কুমার শর্মা, এজন আর্মি অফিসার, আর মাকর নাম হয়েছে অসীমা শর্মা। আর অনুষ্কার এজন ককায়েক আছে, আর ককায়েকর নাম হয়েছে কর্ণেশ শর্মা। অনুষ্কা শর্মায় বেঙ্গালোরের আর্মি স্কুলের পর স্কুলিয়া শিক্ষা গ্রহণ করে, আর তারপর মাউন্ট কার্মেল কলেজের পর আর্টসত ডিগ্রি লাভ করে। আর তারপরে অনুষ্কার যেহেতুকে মডেল আর জার্নালিস্ট হওয়ার আশা আছিল, আর সেই কারণে অনুষ্কায় বোম্বে যায় আর বোম্বে এলিট মডেল ইনস্টিটিউটত নাম ভর্তি করে। অনুষ্কায় লেকমি ফ্যাশন উইকর জড়িয়ে মডেলিং জগতত খোঁজ দিয়ে। 2008 চনত অনুষ্কাৰ প্ৰথমে ছবি জগতত খোজ পেলাইছিল। আদিত্য চোপ্ৰাৰ ছবি ৰব নে বনাদি জৰীৰ জৰিয়তে ভুমুকি মাৰিছিল অভিনয় জগতত, আৰু শ্বাহৰুখ খানৰ সৈতে অভিনয় কৰিছিল অনুষ্কাই। এই ছবিখনৰ বাবে ফিল্মফেয়াৰত বেষ্ট এক্ট্ৰেছৰ নমিনেশ্যন লাভ কৰিছিল অনুষ্কাই। অনুষ্কাক দেখা পোৱা যায় বদমাশ কোম্পানী নামৰ ছবিখনত, আৰু তাৰ পাছতে য়শৰাজ ফিল্মছৰ ছবি বেণ্ড বাজা বাৰাতত দেখিবলৈ পোৱা যায় অনুষ্কা শৰ্মাক, আৰু যিখন ছবি 2010 চনত মুক্তি লাভ কৰিছিল। ২০১২ চনত য়শৰাজ ফিল্মছ জব তক হে জানত অভিনয় কৰে অনুষ্কা শৰ্মা, আৰু এই ছবিখনৰ বাবে বেষ্ট ছাপৰ্টিং এক্ট্ৰেছ ফিল্মফেয়াৰ বঁটা লাভ কৰে অনুষ্কাই। অনুষ্কাৰ আমিৰ খানৰ লগত পি কে ছবিখন মুক্তি পায়, আৰু এই ছবিখনে বলিউড জগতত ফলকনিৰ সৃষ্টি কৰে। আৰু তাৰ পাছত 2016 চনত সলমান খানৰ সৈতে অনুষ্কাৰ চুলতান ছবিখন মুক্তি পায়, আৰু এই ছবিখনে ছুপাৰ ডুপাৰ হিট হয়। ক্ৰিকেট দলৰ কেপ্টেইন বিৰাট কোহলিৰ সৈতে 2017 চনৰ 11 ডিচেম্বৰ তাৰিখে বিবাহপাশত আবদ্ধ হয়। ৰিমঝিম আজি অনুষ্ঠানৰ পৰা বিদায় লৈছো, কিন্তু তেতিয়ালৈ চাই থাকক ৰ'দালি দ্য সানশাইন।